প্ৰথমতে গুগলত গৈ কিনে আপোনালোকে টাইপ কৰিব লাগিব যে মাই আধাৰ aadher স্পেলিংটো সম্পূৰ্ণ চাই লোৱা, তাৰপিছত আপোনালোকে নিজে এবাৰ মাৰি কিনি চাব, নিজে এবাৰ গুগলত মাৰি কিনি চাব, তেতিয়া চাৰ্চ কৰিব আপোনাৰ আধাৰ কাৰ্ডখন কেনেকৈ লক মাৰে চাব এবাৰ। কেতিয়াবা চুৰিয়ে যদি লয় তেন্তে আধাৰ কাৰ্ডখন কেনেকৈ লক মাৰিব, বা কেতিয়াবা হেৰাই গ'লে আপোনালোকৰ আধাৰ কাৰ্ডখন কেনেকৈ লক মাৰিব, তাতে লক আনলক আধাৰ আছে, তাতে ক্লিক কৰি কিনে আপোনালোকে নিজেই লক মাৰিব পাৰিব আপোনালোকৰ আধাৰ কাৰ্ডখন। ইয়াতে মাৰি কিনে আপোনালোকে নিজৰ আধাৰ কাৰ্ড নম্বৰ আৰু নেমটো মাৰি কিনে আৰু পিনক'ড মাৰি কিনে আধাৰ কাৰ্ডখন লক কৰিব পাৰিব। আর সেকেন্ড অপশনটো হৈছে আপোনালোকে আধাৰ কাৰ্ডখন নিজে ভেরিফাইড আধাৰ কাৰ্ডখন ভেরিফাইড কৰিব পাৰিব, নিজে আপোনালোকে ঘৰতে উহি ভেরিফাইড কৰিব পাৰিব আপোনাৰ আধাৰখন যদি ভেরিফাইড হোৱা নাই তেন্তে। আর সেকেন্ড অপশনটো হৈছে আপোনালোকে, ইয়াতে বহুত অপশন আছে, মই আপোনালোকক এক দুটা মানে ক'বলৈ বিচাৰিছোঁ। ইয়াত আপোনালোকে যদি আধাৰ কাৰ্ড বনোৱা নাই তেন্তে, আপোনালোকৰ কিবা কাৰেকশ্যন হোৱা নাই তেন্তে, আপোনালোকে বুক কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ডখন কেনেকৈ বুক কৰে আপোনালোকে নিজেই মানে কৰিব পাৰিব। এতিয়া প্ৰথমত চাৰ্চ কৰি কিনে আপোনালোকে নিজেই আধাৰ কাৰ্ড যদি হোৱা নাই তেন্তে, বা কাৰেকশ্যন হোৱা নাই তেন্তে, আপোনালোকে এবাৰ বুক কৰি কিনে। আৰু আপোনাৰ যদি যদি বিবিচি কাৰ্ডখন অৰ্ডাৰ কৰিছে তেন্তে বিবিচি কাৰ্ডখন ক'ত আহিছে আপোনালোকে নিজেই চাব পাৰিব ইয়াতে, বা আধাৰ কাৰ্ডখন ইয়াতে ডাউনলোড কৰিব পাৰিব আপোনালোকে যদি আধাৰ কাৰ্ডখন ডাউনলোড কৰা নাই। ধন্যবাদ।